वाला काय आग बढ़ाए विविल सो अब समझौता नहीं निहार नेचुरल्स जी डी ए घम धुनिया सुली एयरटेल इंडिया फास्टेस्ट नेटवर्क टाटा संपन्न मसाला अमूल द टेस्ट ऑफ इंडिया इंडिका इज हेयर कलर बजाज प्लेटिना और गोदरेज एक्सपर्ट ओरिजिनल Friday's Entertainment's presence. Hey, Dipra's bia cancel. Ki? Dipra's bia cancel. Sabok hai Dipra's bia nimontron phire di. Sabok hai rati gile maat. Tino log lagi rati bazar koru. Khonda bondho kora ko. Bondho koru bule kora bostu na ki. Ena an situation ho. Kumbai pagla diar ban rakhpa pare. Mor suku bari kayo rakhpa no re. Koki gaja? Eh, nimak jina testing kori saisura olop. Amak olop olop di. Kaza torkari moy bhai mosto bhal pabo. Oh. Kya e? O amar phoplai dima bhatu dia mosto bhal pai. Mutke sagoli joni kopal khone bahut bhal. Kyo ba kolak baido? Nubuzlu. Haji kasi humjui khakhi koi sagoli joni biya hobo. Mu kopalot he hekhini no hol. Barili budhe toyo podum lota Barili budhe toyo podum lota Oh sir, apni nahi na ki Okay sir Oh bhatanja mosto haru ji Ki olak sir Mira mai si কি হইছে এবৰ কি হইছে এবৰ বন্ধ কৰক বন্ধ কৰক অন্ধবিশ্বাসৰ মেলা পাতিছে ইয়াত কিয় হেনকে কয় বাপা ধৰ্মযুগত গান্ধাৰী সকলোকে হাতজোৰ কৰি কৈছো এবৰ বন্ধ কৰক অলপ পিছতে পুলিচ আহি আপোনালোকক এৰেষ্ট কৰি লৈ যাব পাৰে ধৰ্মপতিত সকলো কথা সিম্বল হিচাপে থাকে তাৰে আমি ভুল অর্থ উলিয়াই লওঁ মহাভারতৰ মতে মহারাজ ধৃতৰাষ্ট্ৰ আছিল অন্ধ সেইটো এটা সিম্বল তেওঁ কি আছিল মহাযোদ্ধা আছিল তেওঁ অন্ধ কাৰণে গান্ধাৰীও চকুত কাপোৰ বান্ধি অন্ধ হৈছিল সেইটো এটা সিম্বল গিৰিয়েকক সন্মান কৰি গিৰিয়েকৰ কোনো কথা প্ৰতিবাদ কৰিব নোৱাৰিছিল গান্ধাৰী অন্ধ হবলৈ বাধ্য হৈছিল ধৰ্মপথৰ কথাবিলাকো চিম্বলিক তাৰে আমি ভুল অৰ্থ উলিয়াই লওঁ এই অন্ধবিশ্বাসৰ নাটকখন বন্ধ কৰক প্লিজ ও বন্ধু কিয়ে বৰ ফুটিত আছা ন হাও কিয় ফুটিত থাকিম মই মোৰ আমোৰ সমাজে বল আহি বিয়াখন লণ্ড বন্ধ কৰি দিলে হে হৰি তাতে আৰু মোৰ ফুটিত থাকিব লাগে কি হল এ মিছা কথা কিয় ক কালি ৰাতি ঘুমাওঁতে তই মোক কোৱা নাছিলি ও চিন্তা বাই মোৰ অলি মস্ত ভাল লাগছি তোমাৰ কেনে লাগছি হা ইয়ে ইয়ে মই কলো কি তুমি বুজলা কি বুজাই দিয়াচোন কি হত ভাল পালা আমিও বুজো মই কলো চুটিয়া দে অন্ধবিশ্বাসৰ কথা ইমান ঠৌকাকে বুজাই দিলা ভাল লাগিল মোৰ আইও কথা উল্টা পাইছে আইতা ধেই তোনাৰ লগত কথা পাতাই ভুল হাও ও জয়া জয়া এ শুনচোন তোনাৰ লগত কথা পাতি বেকাৰ মুখৰ বিহ তোলে লাভ নাই দা এ যা যোগ যা খাতিৰ কৰে না তোক কম বাই যাবলৈ দিয়াহে জলা জুইত ঘিউ ঢালি বোলে আহে হলিও ফাইনেলি বিয়াখন কেনচেল হল দক ন দাদা ই বৰা কোনে খবৰ দিলে তাকে ভাবিহে তৰ পোৱা নাই হেডছাৰে ফোন কৰিলাক নেকি নাই নাই হেডছাৰৰ নামটো এনেই প্ৰচাৰ হৈছে খবৰ কোনোবাই আহে দিছে কোনি দিবা পাৰে তাকে না মণ্ডল ঘূৰাই দিবা পাৰে এইটো কাম বেলেগ কাৰো নহয় মোৰ বোধেৰে জয়াই হ'ব ইতা বকি থাকিলি কি হ'ব এ ৰাতি মাষ্টৰ বাবাই গালি পাৰি থাকোঁতে সকালে মনে মনে থাকিলি তুহুন কাইও না মেটলি মই অকলে কি মাতিম
মোৰ হিবহাগৰৰ পৰা আহি এতে এখন ৰাইজক দম দেই সকলে মনে মনে থাকি সকলে তাক ভয় কৰে মই মাত পাই খুজিছিলোঁ তে কিয় নামেতলি পুলিচৰ কথা কৈ কিবা ভয় ভয় লাগিল হেতুত মই অলপ ভয় খালোঁ ভলাগৰ বা সকলে ভয় কৰে তা অপু হৰেন হাফিজ প্ৰেমলতা সকলে মনে মনে থাকিল প্ৰেমলতাৰ মুখখন কম সখা মুখ তাইওতো মনে মনে থাকি এ প্ৰেমলতাৰ কথা নকবি ৰচোন তাই হৈছে স্কুলৰ ৰান্ধনি মাষ্টৰ বাবাৰ খং উঠলি তাই চাকৰিৰ কিবা অন্যায় হ'ব বুলি ভয় কৰে কথা যি ক যা এখন তামুলি ময়ো যাওঁ দে ব আনো ৰ ভালে আছে ঘুৰা এ আছো দিয়া আজি অফিচক নাযায় হেন পাওঁছা এ আজি ডিউটিলে নাযাওঁ বুইছা হেৰি নহয় এই বিয়া খবৰ বাতৰি কচোন বিয়া অ মইনা ৰবা কিহৰ সভা মহিনা ৰবা হে হল কিন্তু আকো নহল চুতীয়া মাষ্টৰ আহিছাগে গোটেইখন লণ্ড বন্ধ কৰি পেলালে চব জানিও নোকিয়া সুধে ছাৰ এই নহয় এই বিতংভাৱে নাজানো বাবেহে সুধিছো বেলেগ একো নাই বিয়েখন ভাঙিল ৰাইজ গোটাই ঘৰা ঘূৰি যাব উচিল অহাই পেটত ভখ লাষ্টত ভলাগেৰ পৰা আহি চবকে ভাত দিয়াৰ ব্যৱস্থা কৰিলা হৌৰা পিছে চুতীয়া মাষ্টৰে ভাত খালেনে নাই নাখাওৱে খুজিছিল পিছত কিন্তু খালা অহ ভলাগেৰ পৰা হাতত ধৰি টানি নি ভাতৰ পাতত বহাই দিলে না বঢ়িয়া বঢ়িয়া এ ভাতো খোৱা আন কচি দকচোন ছাৰ কিয় চুতীয়া মাষ্টৰে গোটাই পাৰই বোকাদি বকি আছে কাক গালি পাইছি গালি পাৰা নাই চবকে বুজেছি ও কঠাল গুটে মাজতে দম দে আন কৈছিল তাৰপিছত আগ ধমকি মাৰিছি ভাত খাই উঠি চুপচাপ বহি থাকিল ৰবচোন ৰবা তাৰপৰা কইনা কি হ'ল মানে ছাগলীজনী অ কইনাৰ বা কি হ'ল কি হ'ল অপু হাও সেইটো গম নাপালো দেখো হে সেইটো গম নাপালোৱে ছাৰ ঠিক আছে যোৱা যোৱা কিবা খবৰ খাতি পালে জনাবা দেই হ'ব দক হ'ব দক হ'ব দক আহো যোৱা এথেন কি লাভল কি লাভ হ'ব লাগছি আজি চাৰি পাঁচ দিনে দাউৰা দাউৰি কালি গোটেই দিনটো খাটলাক আপনিও খাটলাক ময়ো খাটলো লাভটো কি হল ৰাতিৰ ভাত সাজ খালো সেয়ে লাভ হল আপনাৰ হাঁহি দেখলি মোৰ খঙে উঠে কিয় নাহাঁহি কান্দিব লাগিছিল বিজাল নধৰিব দিয়ক কি আঁকিলি তোৰ খং উঠা কাৰণটো কি কালি যে ছাগালটো আনিব দিছিল আপনি কিয় আনিব নিদলাক পাগলা হৈছ নাকি কি পাগলা হলো কাৰ তোক ছাগালটো আনিব দিছি মাষ্টৰ ভাই জানে সেইটো ৰাইজৰ ছাগাল মাষ্টৰ ভাই জানো আনিব দিব পাৰা পাৱা নাই নহয় আৰু ছাগালৰ দাম দিছে প্ৰেমলতাই হে এথেন ভলাগেৰ পাই ছাগালটো বেচব কাইবাই কাটি বেচি খাব তাতকে মই আনিলো ঐ কি কৰবি হে বাজা ছাগালটো আনি এনে পুহি ৰাখিলো ঐ নালগা তামোলত জেগবান ভা মোৰ গৰজ পুচছে এথেনো ছাগালটোৰ খবৰ কৰিব লাগিব সেইটো ছাগাল কাটি বেচি খালি ৰেহেনা বাইদেউ মনত কম কষ্ট পাব কইনা ৰেহেনাৰ কষ্টৰ কথা ভাববা নালগে যা এটা কাম কৰ জকৰাই পান্তাই কি আছে দি মই খাই কামুক যাওঁ তো ৰেহেনা বাই কষ্ট পাওক বা নাপাওক এথেনে যদি কিবা খাবা নেদা মোৰ দেহাই যে কষ্ট পাব খাটাং তোৰ মনটো একদম পচাই হাকি নকলিয়ে বৌ নহয়তে কি হাকি নকলিয়ে বৌ ৰাতিৰ ভাতাঞ্জা এসপা ৰৈছিল হেকেটা আমাৰ বাবা কেৰপা জয়া সুনিতা বৰি আৰু মই গতাই মাখাই লগ হৈ খাই উঠিলো আৰু কেইটামান ভাত আছিল সেইকেইটা ভাত ৰাতি গেলি পন্তা কৰি খাব খুজিছিলো তাতে তোৰ হিংসা লাগিল ইখেন ৰাইজক কৰ শিৱসাগৰৰ পৰা অহা মাষ্টৰ এটাই ইমানখিনি কথা কলাক সকলে মনে মনে থাকলি ছাৰে যিকণ কথা ক'লে গোটেইকণ ভিলুবোৰ কথাই ক'লে মাতিবলৈ কোনো ৰাস্তাই নাথাকিল হৈ দে চব বুজা গেল তাকতো শুন সকলে ভয় কৰা ভয় কৰা কথা নাহেও পেহী হ'ব দে মোক একো বুজাবা নালগে দেখোন খং একেবাৰে তুংগত খং উঠা লগা কথাত খং উঠফৈ বাপা ঐ চুতীয়া মাষ্টৰ ইমানে ডাঙৰ মানুহ হ'ল তেওঁ যি কয় সেইটোৱে হয় কি কৰিলে চুতীয়া মাষ্টৰে
জানিও ভিজাল ধরবা নাই ভাইহে একো না জানো হে ভাই মই একো বিশ্বাস নকই বাপেহি মানুহ সৌ বুঝিবলে বাকি নাই প্রথমতে নিজে আপত্তি কইছিল পিছন নিজে একো কব নয় সুতিয়া সাক ফোন কই মতা আনিছে মর নহতুক তুমি মাতি আনছিলা আইছি কহো না না মই কো ফোন করিম মই হলো হেডমাস্টার কিবা কথা থাকিলে সুতিয়া নিজে মোক ফোন করিব তুমি নামো দে হেডমাস্টার আসল হেডমাস্টার সুতিয়া মাস্টার হে এইবিলাক মোৰ তলতীয়া কৰ্মচাৰী হে হব পেহি আসল কথা বুজি পাইছে পেহি আহা মোৰ মতে বহুগে এটা তুমি ঘৰক যাবা সুমিতা বাই আকলাই মই নহয় তয়ো যাবি লগত আমি দুয়ো ঘৰক যাম আজি তুমি যাও কালি মই যাম যাও কি কৰা হাতে থাকি ঘৰক যাও ও মুন্না মুদ্দা ৰেচনৰ বস্তুৰ মেট আৰু সাত দিন আছে বুধেদাই সাত দিন আগতে প্লাষ্টাৰ খুলি ৰাখ না হ'ব গতাই হেক কৰি যাবা নালগে কিবা অলপ খল জগাৰ এৰি যা আৰু নাই বিয়াকে অ মাই ৰাতিৰে ভাতাঞ্জা বহু ৰৈছি খাইছা না খাওঁ ৰবা আকলগে গা পা দু খাওঁ আৰু যাও মই আজি নাযাওঁ দে কালি যাম আজি অলো কালি গেলি থাকিবা নালগে হ'ব দে কাইও যাবা নালগে আজি দ থাক কালি যাবি দে বেকাৰ এতে থাকা আচুনিতা বাই নহ'লে আমি বেয়া পাব তই ইয়াতে থাকি কৰা কি কৌচোন ধেই মই এনাই থাকা নাই হা ডিউটি দে আছো চুটিয়াৰে খলৰ খৰচ দিছি না ইটা থকে গুচি গেলি বেয়া কথা হ'ব বান্দেৰি এক্টিং কৰবে আইছি হয়তো দে তাই গেলি হেন তো খুঁজবা লাগব মই কালিয়ে উঠবা উঠছিল বুধেদার হাতখান কোচ খাই খাই আহে না খুঁজবা বয়া লাগিল কিবা পাকঘর গাইবা মই ভাতত দিয়া করু মই এটা ইনভেস্টিগেশন করবা আইলো রব কি হয় ইনভেস্টিগেশন এই মানুহৰ ছাগলীর বিয়ার এ কথাগিলা হসা না মিশা ছাগলের লগত বিয়া পাতি অন্ধবিশ্বাসতাক বিশ্বাস করি শিক্ষিত সমাজে সকলে অপমান করলাক এই বুড়ারও কথা হল নে ও দেখা এই যি হল হল দিয়ক এইবোৰৰ খুচৰি থাকিব নালাগে ও মেডামৰ কাৰা অৰ্ডাৰ বাতৰিটো সঁচা না মিছা মই ইনভেষ্টিগেশ্যন কৰিব পঠালাক বাতৰিটোতো 110% সঁচা দেখোন শুনকচোন আপুনি ৰিপৰ্টটো মিছা বুলি দি দিয়ক এই বেলেগ কথা নাছিল ৰব কেছ এটা পৰি গেলে কি কেছ কোনে দিছে ৰব লিষ্টখন চাই লওঁ ৰব শুনব দীপাংকৰ শৰ্মা সৰোজ চৌধুৰী আৰু সাংবাদিক পুলু শৰ্মাই ফলা গেৰপাৰ কঁঠাল গোটাৰ ওপৰত কেছ এটা দিছে কি কেছ ছাগাল আৰু মানুহৰ বিয়া পাতি অন্ধবিশ্বাসক প্ৰশ্ৰয় দি শিক্ষিত সমাজক অপমান কৰা কেছ অ এখেতসকল আকৌ কোন পুলু শৰ্মা সাংবাদিক দীপাংকৰ শৰ্মা আৰু সৰোজ চৌধুৰী সচেতন নাগৰিক কি হ'ল এটা চহী এটা কৰক কিহৰ চহী সাক্ষী হিচাপে চহী এটা কৰক এই মই দেখোন একো দেখাই নাই কিবা দেখিলেহে মই সাক্ষী হিচাপে চহী দিব পাৰোঁ এই মই সুধিম এমান ভয় এ আপনি এতে এটা চহী কৰক মই কিয় হাও হেখান বিয়াত যে আপনি দৰা আছিল বে নাই নাই এ ভিজাল নধৰিব এ কৰক কৰক নোৱাৰিম মই মানে একচুৱেলি মোৰ হাতখন ভাঙিছিল যে এ চাওকচোন কলম ধৰিবই নোৱাৰোঁ বহকচোন চাহ একাপ খাই যাব প্ৰদ্যুত হাতত তাতে গাখীৰ দিয়া চাহ একাপ খাব গৈছিলো অ প্ৰদ্যুতে গাড়ী কিনা চাহ খোৱালা মোক খোৱা নাই আচল মতে তই এসাঁজ ভাত খাবাই মাতবা লাগছে মাতব বোলে একদিন ও গুৰি খবৰ কে নাই আছো দা বাবা দু কৰ পেৰে আহিলি হে আমি কি বিয়া এটা কামত ঘূৰি আছো ৰবা অ দৈ কিবা খাইছা না ইতিয়াক গেলি খনাই মিছা গলি কি হ'ব ভাবি পুৱা চাহ ঘৰ পাই ইতিয়াক লেগি পেটত খুটকন এটাব পৰা নাই এ ঘৰত যে চাহে খাই আহো ৰবা চাহ খাবা নাংগে যা ভাতকে খানি ইতিয়াতে ভাত খাবা চৌকাত জালেই মাৰিবে জনাই ও বৌ হাত তাকে যা ৰাতি দালি ভাত তৰকাৰী গোটেই ৰৈছি খাই ভিজা আছে নে কি হজাই ৰাতি ৰৈছিল ৰ আছে যা খাইহি দুই পেট ভৰে খাবি যা বাপা যা এ দাদী জো ভাই মস্ত ভাল লাগছি এ চল ও বৌ
তাকে যাওয়া তোর মন তো একদম পছাই হাকিনু কলিয়ে বউ নহইতে কি হাকিনু কলিয়ে বউ রাতির ভাতানজা এখপা রইছিল হেকাটা আমার বাবা কেরপা জয়া সুনিতা বরিয়ারু মই গতাই মাখাই লগই খাই উঠলু আরু কেতামান ভাত আছিল সেই কেতা ভাত রাতি গেলি পন্তা করে খাবা খুঁজিছিল তাতে তোর হিংসা লাগিল হরেন জি তুরি পেতা সাইজনের ভাত একেলগে খাই অপুয়ো বহু ভাত খাই ইতা দোকে পথে দিলি ভাত কেটা খাই হেক করি আহ না পে ইমান মন পছা হবা ছাগলী ডোনেশন দিয়া অপরাধত লকাপত ভরাই থৈ দিব বাপ্পেকে তারপিছত সদর থানা তারপিছত একেবারে নি জেল হেই তেতিয়াই হেডমাস্টারক লাগিব কোনো দরকার নাই যি হয় হব আচ্ছা এ বিয়াখান হল না লাস্টত মাস্টার হৈ যাবে কানা লগলা নাংমান সময় গেলি বিয়া হয়ে গেলা কই দাদা এটা সহি করা সহি এতে সহি এটা করক সহিটো মানে ভোলাগার পায় চান্দা তুলি বিয়া পাতাটো হই আপনি জানে হেখনিয়ে লেখাই আছে করক করক সহিটো করক র দেখা মই ভিতর পা সকলোবোৰ শুনি আছো আপনি প্রেমলতাক সহি কৰিবৰ কাৰণে ফোর্স কৰিছে কিয় থেই উল্টা বুজি লাগে স্যার মই জোর করা নাই জোর নকৰা বুলি কব নোৱাই আপনি মোক ফোর্স কৰাটো হয় চাওক দেখা যত যি করে কৰি থাকক মোর ঘর আহি নাটক কইলে মোর কিন্তু বহুত খং উঠে নয় এ স্যার প্লিজ দেখা আপনি এটা যাও আপনি বিচরা সহিটো আপনি ইয়াত না পাবো থেই কাইও সহি এটা দিবা নখোজে জানি কথা গিলা নাজনা বুলি কবা নালগে সাক্ষীর অভাবত বহু হত্যাকারী রায় হয়ে যায় থেই তয় নহয় এজনী মহা মুখ্য সহিটো দিলে ইমান মুখ্য বুলি ভাবিব নালাগে মোক মই সহি এনেও নিদিলো হেতেন তেতিয়ালে ডেকাৰ পাছে কলমটো লৈছিলি সহি নিদিবলৈকে লৈছিলি নে ডেকাৰ হাতত থকা ডায়েৰীখনত কবিতা লিখিলি হেতেন বেছি ঠাট্টা কৰি থাকিব নালাগে কিবা খং উঠিব থানালৈ গৈ মেডামৰ ওচৰত সহি কৰি থৈ আহিমগে যা যা সহি কৰি আগে থানাত ছাগলী ডনেশ্যন দিয়া অপৰাধত লকাপত ভৰাই থৈ দিব বাপ্পেকে তাৰপিছত সদৰ থানা তাৰপিছত একেবাৰে নি জেল সেই তেতিয়াই হেডমাষ্টাৰক লাগিব কোনো দরকার নাই যি হয় হব সঁচা কথা কম জেলত পড়লেও কোনেও মোক মুকুলাই আনিব নালাগে আৰু যা যা নাও বুড়িলেও টিনৰ পানে নামিবি আচ্ছা মই খাৰা খাৰা সুধি যাম তুমি খাৰা খাৰা উত্তৰ দি যাবা সুধ আচ্ছা ভোলা কেৰপা আৰু কঁঠাল গুটাই বিয়াখান পাতাটো হয়নে হৈ দিয়ক প্ৰেমলতাই ছাগাল আৰু ৰাইজে চান্দা দিয়াটো হয়নে হৈ হৈ ও তার মানে ছাগালক কইনা আর বুদ্ধেশ্বর হৌকা ধরা তরা মানে বিয়া পাতা তো হই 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 খানাও আছিল লাস্ট আচ্ছা এ বিয়া খান হল না লাস্টত মাস্টার হয়ে যাবে কানা লগলা নাংমান সময় গেলি বিয়া হয়ে গেলা কই দাদা এটা সহি করা সহি হেই এখনি কথা তুমি জানো হেই সহি হ্যাঁ করা করা কিবা বিপদ হব নাকি দিয়ক হে আমি আছো আর তোমার লগত করা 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 ছোৱালী দেখিলে পছন্দ লাগি যায় বিয়া বিয়া বুলি বয়স দিলে ভাতি হুমৰ জৈ কপালত নাই বৰলাকাই আমাৰ বৰলাকাই বৰলাকাই আমাৰ বৰলাকাই লাকাই আগবঢ়ালে ভিভেল সোপ অব সমঝোতা নহীঁ নিহার ন্যাচারালস জি দিয়ে ঘন ধুনিয়া চুলি এয়ারটেল ইন্ডিয়ার ফাস্টেস্ট নেটওয়ার্ক টাটা সম্পন মশালা আমুল দ্য টেস্ট অব ইন্ডিয়া ইন্ডিকা ইজি হেয়ার কালার বাজাজ প্লেটিনা আর গোদরেজ এক্সপার্ট অরিজিনাল।